ধুমুহাই কাল হল এটা পৰিয়ালৰ বাবে। আজি আবেলি হৈ যোৱা প্ৰবল ধুমুহা আৰু বৰষুণ এজাকৰ ফলত এঘৰৰ আপোন ঘৰ ভাঙি ছিঙি চুৰমাৰ কৰিলে। মোৰ নাম মহিদুল ইছলাম, মই এক নম্বৰ ৱাৰ্ডৰ সদস্য। ঘটনাটো কি হৈছে কওকচোন? নগাঁও ঢিং বেচামাৰী, প্ৰথমতে সাংবাদিকসকলক স্বাগতম জনাইছোঁ। এক নং ৱাৰ্ডৰ মহিবুৰ ৰহমান নামৰ পি এম অ'ৰ ঘৰৰ লিষ্টত নাম আছে। তেখেতৰ ৰেজিষ্ট্ৰেশ্যনটো নাজিমা বেগমৰ নামত হৈছে। আৰু এতিয়া অলপ আগত ধুমুহা বতাহ আহি পেলাই আপোনাৰ ঘৰটো ভাঙিলে, ভাঙি থাকিল, দেখি বহুত বেয়া লাগিল আৰু দুখীয়া পৰিয়ালৰ লোক হয় জানো। তাৰপিছত চৰকাৰক এটা কথাই কওঁ, যাতে চৰকাৰে পি এম অ'ৰ ঘৰটো যাতে অলপ সোনকালে কৰে। তেখেতে বহুত দুখীয়া, মতাটো বিদেশত আছে, মাইকীজনী অকলে আছে, দুখ পায় হ'লে অলপ পাইছে, বেছি পোৱা নাই, কিন্তু ঘৰটো ভাঙাত বহুত দুখ পাইছে মনত, সেইটো আচল দুখ। যাতে চৰকাৰে যদি সহায় কৰিবই আৰু পি এম অ'ৰ ঘৰৰ লিষ্টত নাম আছে যিহেতু, যাতে অলপ সোনকালে কৰে, এইটোৱে অনুৰোধ ৰাখিলোঁ মুখ্যমন্ত্ৰী চাহাবক। ঘটনাটো সংঘটিত হৈছে নগাঁও জিলাৰ ঢিং সমষ্টিৰ ঢিং থানাৰ অন্তৰ্গত আহোমগাঁও আৰক্ষী পহৰা চকীৰ এলেকাধীন বেচামাৰী গাঁও পঞ্চায়তৰ এক নং ৱাৰ্ডৰ মহিবুৰ ৰহমানৰ ঘৰত। মোৰ নাম মিছ নাজিমা খাতুন। হয়, আপোনাৰ বাহগৃহটো দেখা গৈছে ভাঙি চূৰ্ণ মূৰ্ণ, কেনেকৈ হ'ল কওকচোন? বতাহ আহিছিলে, বতাহ আহি পেলাই ভাঙি পৰি গ'ল। গাঁও? গাঁও এক নং বেচামাৰী। ৱাৰ্ড কেই নম্বৰ? এক নম্বৰ। সমষ্টি? ডিং। হয়, প্ৰধানমন্ত্ৰী আৱাস যোজনাটো চৰকাৰী তথ্য আছে, এই তথ্যত আপোনাৰ নাম আহিছিল নে? আহিছিল। এতিয়া আপুনি চৰকাৰক কি আহ্বান জনাব? হেপাহৰ বাসগৃহটো এজাক অদৃশ্য ধুমুৱাই ভাঙি ছিঙি চুৰমাৰ কৰিলে। এতিয়া দুৰ্ভাগ্য পৰিয়ালটোৰ থাকিবলৈ নিজৰ বাসগৃহটো নাই। জানিব পৰা মতে দুৰ্ভগীয়া পৰিয়ালটোৰ আছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ তালিকাত নাম, কিন্তু এতিয়ালৈকেও ঘৰ পাবলৈ সক্ষম হোৱা নাই পৰিয়ালটোৱে। ঘৰৰ আই ডি নম্বৰটো হ'ল নাজিমা খাতুন, পি এম ৱাই জি আই ডি এছ 22236793। পৰিয়ালৰ লোকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক অনুৰোধ জনাইছে যাতে তেওঁলোকৰ পাবলগীয়া বাসগৃহটো অতি সোনকালে পাবলৈ সক্ষম হয়।